এজাক বৰষুণতে বুৰগল মহানগৰীৰ আভিজাত্য। মঙ্গলবাৰে পুৱাৰ ভাগত অহা এজাক বৰষুণে বুৰালে গুৱাহাটী। কৃত্ৰিম বানত বুৰগল মহানগৰীৰ বিভিন্ন প্ৰান্ত। মহানগৰীৰ বিভিন্ন প্ৰান্তত কেৱল পানী আৰু পানী। হয়, মঙ্গলবাৰে পুৱাৰ ভাগত অহা এজাক বৰষুণত মহানগৰীৰ বিভিন্ন স্থানত সৃষ্টি হয় কৃত্ৰিম বানৰ। মহানগৰীৰ নাৰেংগী তিনিআলি, ছয় মাইল নাৰেংগী সংযোগী পথ, পাথৰকুঁৱৰী সাতগাঁও সংযোগী পথ আদিত দেখিবলৈ পোৱা গ'ল কৃত্ৰিম বান। কৃত্ৰিম বানৰ ফলত এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে মহানগৰৰ জনজীৱন। নিজ নিজ কৰ্মস্থললৈ ওলাই অহা প্ৰতিজন লোকে দুৰ্ভোগ ভুগিবলগীয়া হৈছে এই কৃত্ৰিম বানৰ ফলত। উল্লেখযোগ্য যে গুৱাহাটীৰ কৃত্ৰিম বান সমস্যা ৰোধৰ বাবে বিগত সময়ছোৱাত ৰাজ্য চৰকাৰে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে যদিও আঁচনিসমূহ সফল ৰূপায়ণৰ অভাৱত কৃত্ৰিম বানৰ সমস্যাই বৰ্তমানো জৰ্জৰিত হৈ আছে গুৱাহাটী মহানগৰ। এজাক বৰষুণতে গুৱাহাটীৰ অধিকাংশ অঞ্চল কৃত্ৰিম বানত ডুব যোৱাটো এতিয়া নিত্য নৈমিত্তিক সাধাৰণ ঘটনালৈ পৰিণত হৈছে। বিশেষকৈ কৃত্ৰিম বানৰ কবলত পৰে নাৰেংগী চন্দ্ৰপুৰ সংযোগী মূল ৰাজপথ, নাৰেংগী ছয়মাল সংযোগী মূল ৰাজপথ, নাৰেংগী বজাৰ আদিকে ধৰি বহু অঞ্চলত একাঠো পৰ্যন্ত পানী হোৱাত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰে। কৃত্ৰিম বানৰ ফলত নাৰেংগী চন্দ্ৰপুৰ পথ, পথৰকুঁৱৰী ভি ভি আই পি পথত প্ৰায় কেইবা ঘণ্টা ধৰি তীব্ৰ যানজঁটৰ সৃষ্টি হয়। উল্লেখযোগ্য যে বৰষুণৰ পানী ওলাই যোৱাৰ বাবে বিজ্ঞানসন্মত নলা নোহোৱাৰ বাবে দীৰ্ঘদিন ধৰি কৃত্ৰিম বানৰ সমস্যাত ভুগি আহিছে নাৰেংগী, পাথৰকুঁৱৰী, বৰবাৰী, মেগজিনৰ অঞ্চলৰ ৰাইজে। সেয়েহে অঞ্চলসমূহৰ ভুক্তভোগী ৰাইজে কৃত্ৰিম বানৰ সমস্যা স্থায়ী সমাধানৰ বাবে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিবলৈ গুৱাহাটী পৌৰ নিগম, লোক নিৰ্মাণ বিভাগ তথা ৰাজ্য চৰকাৰক দাবী জনোৱা দেখা গৈছে। গুৱাহাটীৰ পৰা মনোজ ডেকাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।